নমস্কাৰ, মই বিশ্বজিৎ বৰুৱা আৰু আজি আপোনালোকৰ সন্মুখত মই 100 এবিধ শাকৰ নাম ক'বলৈ ওলাইছোঁ। সৰু মানিমুনি, বৰ মানিমুনি, মাটিকাদুৰি, লাই জাবৰি, মচন্দৰী, কেহেৰাজ, পনৰুৱা, শুকলতি, ঢেকীয়ালতি, টংলতি, ভোমলতি, কেউলালতি, বৰ টেঙেচি, সৰু টেঙেচি, শিলকচু, ওলকচু, দহি কচু, তেলি কচু, পানী কচু, ল বৰুৱা, টিকনি বৰুৱা, বন জালুক, বন তিয়ঁহ, বন খুতুৰা, তিতা কেৰেলা, ভাত কেৰেলা, পাতি কেৰেলা, বৰ বেঙেনা, সৰুৱা বেঙেনা, কোটাহী বেঙেনা, মিঠা মৰা, তিতা মৰা, টেঙা মৰা, চেং মৰা, নৰসিংহ, ভেদাইলতা, তিতাফুল, লেহেতি, জিলিমিলি, চুতীয়া লফা, পচলা, তৰা গজালি, দোৰোণ বন, তিতাবাহক, মেচাকি, মেজেঙা, নেফাপু, মেটেকা, লাচকচি, তিতাকচি, ভেকুৰি, হাতী ভেকুৰি, উৰহি, হাতী উৰহি, বৰ পুৰৈ, ৰঙা পুৰৈ, সৰু পুৰৈ, ঢেকীয়া, কপৌ ঢেকীয়া, ভূতমলা, বেতগাজ, ঔটেঙা, নলটেঙা, ৰঙালাও, জাতিলাও, মাথু কুথুকা, বাঁহ আচোৰা, মধুসোলেং, দুপৰীয়া টেঙা, ভীমৰাজ বন, বিলঙনি, হাতী খুতুৰা, কলমৌ, মনুৱা, হাঁচিয়তি, বনতুলসী, লাই, লফা, পালেং, বাবৰি, চুকা, টুমুকিলতা, ভেবেলীলতা, মূলা, ঢেৰুৱা, মেমেধু, বালি বাবৰি, মালভোগ বন, ঢেপাই তিতা, মহানিম, বৰবিলাহী, সৰু বিলাহী, পাতিখুন্দা, উৰিয়াম, মজ, মদাৰ, মধুৰি, কটাৰী ডবোৱা মাহ, জেতুলী পকা, কাঠ আলু আৰু পদিনা।